Hey everyone, good morning. No, good morning, sorry. Hey everyone, welcome back to another vlog. Welcome, kwa? Welcome. Welcome. I'm going to keep it. কোচবিহাৰ ৰাজধানীত আচলতে ৰাজধানী দিল্লীলৈ এতিয়ালৈকে তিনিবাৰমান গ'লো প্ৰত্যেকবাৰ ফ্লাইটতে যোৱা হৈছিল গতিকে প্ৰথমবাৰ মানে গতিকে তাৰ এক্সপিৰিয়েঞ্চটো আপোনালোকক ক'বলৈ ওলাইছোঁ তাকো কৰোণাৰ সময়ত চাই থাকিব ভিডিঅ'টো জড়িত হৈ পাব আমাৰ লগত আৰু মোক ড্ৰপ কৰিব মোৰ শপত নিয়ে ইয়েছ আচ্ছা আমি এতিয়া ওলালোঁ দেই ৰাইজ ইয়াৰ নিবি দিছে না চশমা পিন্ধি নিবি চা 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 হাঁহি দিয়া কাৰ চশমা পিন্ধিছা নিবি কাৰ চশমা পিন্ধিছা মাতত্মা এতিয়া আমি যাওঁ তো শিমলুগুৰি ৰেলৱে ষ্টেচন পাই গলোহি জংচন এতিয়া আমি ৰাজধানীৰ চা মানুহজনী বৰ ধুনীয়া লাগিছে দেই বেলেগ কিনিছা দেই চা চা নিবি তাৰ ভালদৰে থাকিবা দেই আহা নিবি আহা মোক বাই বাই দি থৈ আহিবা এতিয়া ষ্টেচন পালোহি আৰু এতিয়া অঁ হয় হয় ভাল ন নিভিয়া চিপছ খাই বোলে আমি পালোঁ 8:30-9:22 ট্ৰেইন আছে ৰাজধানী আৰু এনেই মই যদি নৰ্মেল ট্ৰেইনত গ'লোহেঁতেন মই দুপৰীয়া 1:00 বজাত কোচবিহাৰ পালোগৈহেঁতেন কিন্তু ৰাজধানীত যোৱাৰ কাৰণে মই আকৌ 9:15 মই পাই যাম নিবি তুমি কি খাবা কি খাবা হা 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 খাবা জানো নাখায় নিভিয়া চিপছ হা নাখায় নাখায় এই নাখায় নিবি এফালে চোৱা বাই বাই নিবি বাই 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 কি থেংক ইউ বাই বাই মানুহবোৰ দৌৰিছে আৰু আমাৰ ট্ৰেইন আহি গৈছে ৰাজধানী এইফালে আমাৰ B9 আমি উঠিম ফাৰ্ষ্ট টাইম এতিয়া মই ইয়াত বহিলোঁ আচলতে মই ভিডিঅ' ৰেকৰ্ড কৰিবলৈ পাহৰিছিলোঁ কিন্তু এতিয়া মই চাডেনলি মনত পৰিলে ৰেকৰ্ড আছিলে কিমান চাফা চক নাই একদম ফ্ল' শুনো চব কিমান চাফা টেনশ্যন নাই আচলতে মজা হৈ গ'ল চাৰ্জিং পইণ্ট তাত এটা আছে এফালে ওপৰত আছে খুব ধুনীয়া এফালেও আছে এটা মানে মই ধুনীয়াকৈ ওপৰত বিন্দাচ হ'ব পাৰিম আৰু এইফালেও সেইটো টেনশ্যন নাই ওপৰত টকাৰ কাৰণে আছে নাই নাই ওপৰত নাই চাফ চিকুণ পৰা ষ্টিলৰ মজা চাফা আচলতে মই মোবাইলটো চাৰ্জ দিব লাগিব ৰাতিপুৱা 5:30 গুৱাহাটী তাৰপিছত শিমলুগুৰিৰ পৰা মই 9:15 পামগৈ কোচবিহাৰ ট্ৰেইন চলি গ'ল ট্ৰেইন চলি গ'ল ট্ৰেইন চলি গ'ল চাওক মেচিন প্ৰেচাব কৰি লওঁ মজা বাথৰুম একদম ষ্টিলৰ চাফ চিকুণ শুকান মজা ষ্টিলৰ একদম লেট্ৰিন টয়লেট টিপ টপ অঁ এইফালে মুকলি মঞ্চ দেখোন এইটো গোন্ধ এনেকৈ মাৰি লৈ পেলাই আপুনি হাগা মোটা কৰিব পাৰিব এইফালে এইটো আছে খাবলৈ দিব নাই হা ছাবস্ক্ৰাইবাৰ আহিছিলে সেয়া গ'ল ইয়াতে চাকৰি কৰে আৰু কথাটো এনেকুৱা ধৰণৰ যে মই শিমলুগুৰিৰ পৰা উঠিলোঁ গতিকে মোক খাবলৈ নিদিয়ে মই মানে ঘৰত কৈছিলে ভাত খায়া ভাত খায়া মই বোলো নাই ট্ৰেইনত দিব এনেও খাম আগতে দিছিলে এতিয়া চিষ্টেমটো হেৰি হ'ল আৰু মই এতিয়া খাবলৈ হ'লে 185 টকা ভেজ নন ভেজ দুয়োটাতে সমান টকা দিব লাগিব বাতিটো বোলে ইমানটো যিকেইটাই দিবলৈ আহে পেণ্ট্ৰিকৰ মানুহ আপোনাৰ বোলে পেটৰ ইমান কণাও নাযাব বোলে দামো বেছি গতিকে আপোনালোকে বাহিৰতে খাই ল'ব বোলে কি ক'ম আৰু বাকী নাই সেয়ে এতিয়া অনলি পানী বটলটো পাইছোঁ দেই ৰাইজ খাবলৈ ৰাখিছোঁ খাবলৈ মৰিয়নি মৰিয়নি বিৰিয়ানী বিৰিয়ানী পুৰি কথা একো নাই দেখোন হে ভগৱান ক'ত যাম ক'ত যাম ক'ত যাম
ইয়া পুরি ললো মজা আছে তিনিখন পুরি আর এটু ঘুগুনি মটর 40 টাকা লিস সিরিয়াসলি রাজধানীর উঠি মই বেয়াকে পস্তালো খাবরে রিপোর্টম ধুনিকে খাম রাজধানীর খানা ই আগতি 40 টাকা পুরি খাওয়াতে রাইস ব্ল্যাঙ্কেটও নিদিয়ে এয়া লৈ আহিছো গাৰু এটা নিজৰ লৈ আহিছো গতিকে এতিয়া মোক মুটি মাতে মাতত যদি কিবা মানে উল্লা ফুল্লা আহি সকল যদি আহে কিবা পাওঁ গুৱাহাটী ৰাতিপুৱাই সাৰ পাই দিছেনে ৰেৱতী এয়া উঠি পেলাই ৰখিছিলে বহুত দেৰি কিন্তু গমেই নাপালোঁ কাৰণ টোপনিত আছিলোঁ আৰু এতিয়া টোপনিৰ পৰা উঠি নামি গৈ কিবা খাম বুলি আহিছিলোঁ বহুত দেৰি উঠিলোঁ আহি পাই পালো চাহ মানুহে হৈছে কাৰণে মনে মনে কৈছোঁ ঠিক আছে আকৌ এতিয়া দিছেহি নিউজ পেপাৰ দিছে মোক মানুহটো চাই পেলাই পূৰ্বাঞ্চল পাৰি দেখাত মানে কি মই হিন্দী পঢ়িব জনা কৰিব লাগে নেকি এইফালে তেওঁক টাইমছ অফ ইণ্ডিয়া দিলে এতিয়া অলপ পিছত খাবলৈ দিব নন ভেজ ব্ৰেকফাষ্ট মানে ব্ৰেড অমলেট খাম সেয়ে মোক মানে ৰাজধানীত খানা ব্ৰেকফাষ্টটো দিছে বৰ ধুনীয়াকৈ দিছে বাৰু মেংগ' ফ্ৰুটি দিছে মানে জুচ বাটাৰ আৰু এইফালে দিছে কি জানো ইণ্ডিয়ান টুৰিজিম ইয়াত দিছে কণী ওলাবলৈ হ'ল বাকী যাত্ৰাটো এনেকুৱা ধৰণৰ কোনো মানে ট্ৰান্সজেণ্ডাৰ পইচা খোজা মানুহ মগনীয়া বা এনেকুৱা যি মানুহ যিয়ে পইচা বিচাৰে বা চাই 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 গুটখা তামোল পাণ চানা ভেলমুৰি যি চিঞৰি চিঞৰি যায় যিসকলে ব্যৱসায় কৰে সেই মানুহসকল ইয়াত নাই শান্তি মনেৰে শুব পালোঁ সেইটো এটা প্লাছ পইণ্ট খাবলৈ ৰাতিপুৱা ধুনীয়াকৈ দিলে সেইটো এটা কম এতিয়া মই কোচবিহাৰ গৈ আছোঁ কোচবিহাৰ কেলৈ গৈ আছোঁ আপোনালোকে বুজি পাইছেই চাগে আচলতে হোটেল মহালক্ষ্মীলৈ যাবলৈ কৈছে কোচবিহাৰ ষ্টেচন পাই গ'লোঁ এয়া একদম মজা এইফালে মজা সময় হৈছে 10:03 এতিয়া ষ্টেচনৰ এইফালে যাম নাই সেইফালে মেইন ড'ৰ সেইফালেতো ফুল ষ্টপেজ দেখিছোঁ এইটোৱে হ'ব মেইন পইণ্ট গতিকে এইফালেদি যাওঁ কৈছোঁ কোচ ৰাজবংশী ডান্স কোচবিহাৰ ৰেলৱে ষ্টেচনৰ মাজত এখন এখন ট্ৰেইন এইফালে ষ্টেচন ধুনীয়া আচলতে এতিয়া গৈ আছোঁ হোটেল মহালক্ষ্মীলৈ য'ত নেকি এই হৈয়ে আছে মানে সংগঠন সংগঠনৰ এটা মানে অধিৱেশন টাইপৰ কিবা হৈ আছে মই ইমান বিশেষ নাজানো আৰু কিবা বহুত মানুহ আছে চাওঁচোন লাহেকৈ সোমাইছোঁ টাউন মই এতিয়া পালোঁহি কোচবিহাৰ কোচবিহাৰৰ এডোখৰ মেইন টাউনশ্বিপ চাকে এতিয়া মই অতিথিশালা তাত বহুত মানুহ আছে যোনে এই গামোচা পিন্ধি আছে কোচ ৰাজবংশীসকলৰ গামোচা আৰু মই পৰিচয় চিনাকি কৰাই দিছোঁ পৰিচয় কৰাই দিছোঁ আমাৰ গৰিহাগৰ অঞ্চলৰে শ্ৰীযুত ৰাতুল ভৰালী ডাঙৰীয়া এখেতো এই কোচ যি মানে সন্মিলনী যি ৰাজবংশী সন্মিলনী তাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আমাৰ শিৱসাগৰৰ মানুহ কোচবিহাৰত এখেতো আহিলে ময়ো আহিলোঁ কি হয় চাওঁচোন প্ৰথম হোটেললৈ যাওঁ আৰু অকণমান দেখুৱাই যাওঁ হোটেল মহালক্ষ্মী ছেকেণ্ড চাওক ডাবল ৰুম এখেতলোক আছে 800 rupees অনলি বুজিছেনে কি টিপ টপ দিছ ইজ কোচবিহাৰ চাওক মুন্না মেডিকেল ইয় ইউনাইটেড মেডিকেল চাওক এই সৰু সৰু দোকানবোৰ যে আছে ইয়াত খাবলৈ বিৰাট ভাল একদম ৰুটি পুৰি ব্ৰেইন ব্ৰেড অমলেট বিকে আৰু এম্বুলেঞ্চক পুৰণা যাব নোৱাৰে যি যে গুজৰাটৰ পৰা আহিছে চাগে এতিয়া আমি অতিথি নিবাস যিমান অতিথি নিবাস কোচবিহাৰ পোনপ্ৰথমবাৰৰ বাবে আপোনালোকক চিনাকি কৰিবলৈ পাই মই সুখী হৈছোঁ এখেত হৈছে বীৰ চিলাৰায়ৰ পৰিণাতি নাম হৈছে কুমাৰ প্ৰণৱ নাৰায়ণদেৱ ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাক আমাৰ মানে চেনেললৈ আৰু আপুনি আপোনাক মই এটা চমুকৈ সুধিম যে আমি ইয়াত যে কি আমি যে কোচবিহাৰত সকলো একত্ৰিত হৈছোঁ কিহৰ কাৰণে হৈছোঁ
সদৌ অসম কোচ ৰাজনীতি সন্মিলনী এখন আচলতে দ্বিতীয় কাৰ্যনিৰ্বাহক সভা হয় আৰু দ্বিতীয় কাৰ্যনিৰ্বাহক সভাখন আমি অসমৰ পৰা কোচবিহাৰৰ এই ৰাজবাৰীৰ সমীপত আমি অনুষ্ঠিত কৰিছোঁ। কাৰণটো হ'ল কি ঐতিহাসিক এই যি সোণালী ইতিহাস সৌজ্য বীজৰে ভৰা হয় কোচ ৰাজ্যৰ এই ৰাজধানীত আমি আহিছোঁ। এইকাৰণে ইয়াৰ যিখিনি প্ৰাচীন স্মাৰক আছে সেই প্ৰাচীন স্মাৰকসমূহ আমি আমাৰ প্ৰতিনিধিসকলক কাৰ্যনিৰ্বাহকৰ প্ৰতিনিধিসকলক যাতে আমি স্বচক্ষুৰে দেখুৱাব পাৰোঁ, চিলাৰায় নৰনাৰায়ণৰ ঐতিহ্য আমি যাতে হৃদয়ংগম কৰিব পাৰোঁ, আৰু আমি ইয়াতে কোচবিহাৰত উপস্থিত হৈছোঁ। ধন্যবাদ। ঠিক আছে, গতিকে যি ইয়াৰ ঐতিহ্য, যি পৰম্পৰা বা যি ইয়াৰ কীৰ্তিচিহ্ন চাবলৈ হ'লে আপোনালোকে পৰৱৰ্তী ভিডিঅ'বিলাক চাব লাগিব। গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' কোচবিহাৰৰ পৰা। গতিকে মই আহিলোঁ কোচবিহাৰ, আশা কৰিছোঁ পৰৱৰ্তী ভিডিঅ'বিলাক চাব, তাৰপাছত আহি আছে ধুনীয়াটো। গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ', আশা কৰিলোঁ ভাল পালে। যি ভাল পালে নাজানো, কি ভাল পালে কিন্তু ছাবস্ক্রাইব কৰক, শ্বেয়াৰ কৰক। ধন্যবাদ, জয় আকৌ।